নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকৰ সকলোৰে নিশ্চয় ভাল। আজি মই আপোনালোকলৈ লৈ আহিছোঁ ঘিউৰ উপকাৰিতাৰ ওপৰত এটি ভিডিঅ'। তেনেহ'লে পলম নকৰি আৰম্ভ কৰোঁ। আমাৰ দৈনন্দিন ৰন্ধা বঢ়াত দাইল, ৰাইচ, হালোৱা, লাড়ু, পৰাঠা আদিত ঘিউৰ ব্যৱহাৰ কম বেছি পৰিমাণে হৈ থাকে। ঘিউৰ ব্যৱহাৰ কিছুমান লোকে খাদ্যত সোৱাদ বঢ়াবৰ বাবে কৰে আৰু আন কিছুমান লোকে আকৌ সোৱাদৰ লগতে স্বাস্থ্যৰ ওপৰত গুৰুত্ব দি ব্যৱহাৰ কৰে। আমাৰ হিন্দু সমাজত পূজা অৰ্চনাৰ মুখ্য নৈবেদ্য হিচাপে ঘিউ ব্যৱহাৰ কৰা হয়। ইয়াক গাখীৰ তথা মিল্ক ক্ৰীমৰ পৰা বনোৱা হয়। মাখনক গৰম কৰাৰ পাছত তাৰ পৰা যি জুলীয়া গোল্ডেন কালাৰ পদাৰ্থ নিগৰিত হয় সেয়াই হৈছে ঘিউ। ঘিউৰ ব্যৱহাৰ আমাৰ প্ৰাচীন কালৰ পূৰ্বপুৰুষসকলৰ দিনৰ পৰাই চলি আহিছিল, কিন্তু খ্ৰীষ্টাব্দ 1970-ৰ পৰা 1980-ৰ দশকৰ ভিতৰত বিদেশী কোম্পানীবোৰে তেওঁলোকৰ দ্বাৰা উৎপাদিত ৰিফাইন অইলসমূহ বিক্ৰীৰ খাতিৰত ঘিউৱে মেদবহুলতা বৃদ্ধি কৰে তথা কলেষ্ট্ৰল বৃদ্ধি কৰে আদি অপবাদ প্ৰচাৰ কৰিবলৈ ধৰিলে, যাৰ ফলস্বৰূপে ঘিউ ব্যৱহাৰ কমি গ'ল। কিন্তু বৰ্তমান সময়ত চিকিৎসা বিজ্ঞানে এই বদনামক মিছা বুলি প্ৰমাণিত কৰিলে। বৰ্তমান সময়ত হোৱা হাৰ্ট এটেকৰ অন্যতম কাৰণ হৈছে ৰিফাইন কুকিং অইলৰ অত্যাধিক ব্যৱহাৰ। আয়ুৰ্বেদৰ মতে ঘিউৱে আমাৰ শৰীৰৰ কোষিকাক মজবুত কৰে। যেতিয়া কেঁচা ঘিউক দাইল, ৰুটি, ভাত আদিত ওপৰৰ পৰা ঢালি খোৱা হয় তেতিয়া ই আমাৰ শৰীৰত গ্লাইকোজেনৰ মাত্ৰা কম কৰে। ইয়াৰ গ্লাইচেমিক ইনডেক্সৰ মাত্ৰা কম হোৱাৰ বাবে ডায়েবেটিক পেচেণ্টেও ব্যৱহাৰ কৰিব পাৰে। ঘিউত ওমেগা 3 ফেটি এচিড পোৱা যায় যিয়ে কলেষ্ট্ৰল কম কৰে। ঘিউত ছেচুৰেটেড ফেটি এচিড পোৱা যায় যদিও ই হৈছে শ্বৰ্ট চেইন এচিড, যি অন্য এনিমেলছ প্ৰডাক্ট তথা মাংসত পোৱা লং চেইন ফেটি এচিডতকৈ সম্পূৰ্ণ পৃথক। ইয়াত পোৱা ফাইবাৰে আমাৰ শৰীৰৰ পৰা লেতেৰা বিষাক্ত পদাৰ্থবোৰ বাহিৰলৈ উলিয়াই দিয়াৰ লগতে ওজন বৃদ্ধিত বাধা দিয়ে। ঘিউক ওজন বৃদ্ধি আৰু ওজন কমাব এই দুয়োটা ক্ষেত্ৰতে ব্যৱহাৰ কৰিব পাৰি। ওজন বৃদ্ধিত বাধা দিবৰ বাবে ৰিফাইন কুকিং অইলৰ বিপৰীতে ঘিউ ব্যৱহাৰ কৰা উচিত। ইয়াক অন্য ৰিফাইন কুকিং অইলৰ সলনি ডিপ ফ্ৰাইৰ বাবে ব্যৱহাৰ কৰিব পাৰি। ঘিউত প্ৰচুৰ মাত্ৰাত ভিটামিন এ পোৱা যায়। ই এনে এবিধ শক্তিশালী এণ্টি অক্সিডেণ্ট যিয়ে আমাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে। ঘিউত বিউটেৰিক এচিড পোৱা যায়। ই গাঁঠিৰ বিষ তথা জইণ্ট পেইন ৰিলিফত সহায় কৰে। ঘিউ খোৱাৰ লগতে ঘিউৰে হাত ভৰি মালিচ কৰিলে গাঁঠিৰ বিষ উপশমৰ লগতে হাড় আৰু মাংসপেশী মজবুত হয় আৰু ই আমাক কাম কৰাৰ বাবে ঊৰ্জা শক্তি প্ৰদান কৰে। ঘিউৱে ৰোগ প্ৰতিৰোধক ক্ষমতা বৃদ্ধি কৰাৰ লগতে ষ্ট্ৰেছ, ডিপ্ৰেছন, জ্বৰ, পিম্পল ৰিংকলছ আদি সমস্যা দূৰ কৰে। ঘিউত এণ্টি অক্সিডেণ্ট পৰ্যাপ্ত পৰিমাণে পোৱা যায় যি স্কিন আৰু বডিৰ বাবে উপকাৰী। নিয়মীয়াকৈ 2 এচামুচ ঘিউ খোৱাৰ লগতে ঘিউৰে চুলি মালিচ কৰিলে চুলিৰ ডেণ্ড্ৰফ, হেয়াৰ ফল আদি সমস্যা দূৰ হোৱাৰ লগতে ষ্ট্ৰেছ, ডিপ্ৰেছন আদি নাইকিয়া হয় আৰু মগজু শান্ত হয়। ঘিউৱে মস্তিষ্কৰ বিকাশত সহায় কৰে। গৰ্ভাৱস্থাত ঘিউ খালে পাচন তন্ত্ৰ মজবুত হোৱাৰ লগতে গৰ্ভস্থ সন্তানৰ মস্তিষ্কৰ বিকাশ হয় আৰু হাড় মজবুত হয়। ঘিউ মুখত সানি মালিচ কৰিলে ডাৰ্ক চাৰ্কলছ তথা ৰিংকলছ আদিৰ সমস্যাও দূৰ হয় আৰু ছালৈ এক নেচাৰেল গ্ল' কঢ়িয়াই আনে। আমেৰিকাৰ দৰে দেশসমূহত ঘিউ ক্লেৰিফাই বাটাৰ হিচাপে প্ৰিমিয়াম কুকিং অইল নামেৰে জনা যায়। ঘিউ গাই গৰু, মহ আৰু বৰ্তমান সময়ত ছাগলীৰ গাখীৰ পৰাও প্ৰস্তুত কৰা হয়। যদিও গাই গৰুৰ পৰা প্ৰস্তুত কৰা শুদ্ধ দেশী ঘি সকলোতকৈ ভাল বুলি বিবেচনা কৰা হয়। যদি আপুনি গেছ, এচিডিটি, কফ আদিৰ সমস্যাৰ সন্মুখীন হৈছে তেন্তে তাৰ মূল কাৰণ হৈছে ৰন্ধা বঢ়াত অত্যাধিক ৰিফাইন কুকিং অইলৰ ব্যৱহাৰ। এনে ক্ষেত্ৰত ৰিফাইন অইলৰ সলনি ঘিউ ব্যৱহাৰ কৰা উচিত। ই খাদ্য সুস্বাদু কৰি ৰখাৰ লগতে খাদ্য পাচনত সহায় কৰে। ঘিউৰে তৈয়াৰী খাদ্যৰ ডায়েটৰী ফাইবাৰ বিউটেৰিক এচিডলৈ কনভাৰ্ট হয় যিয়ে খাদ্য পাচনত সহায় কৰাৰ লগতে গেছ, এচিডিটি দূৰ কৰে। বিভিন্ন ধৰণৰ এণ্টি অক্সিডেণ্ট, ভিটামিন এ, ডি, ই, কেৰে ভৰপূৰ ঘিউ ছাল আৰু চুলিৰ বাবে উপকাৰী হোৱাৰ লগতে ই চকুৰ বাবেও উপকাৰী। ই আমাৰ চকুৰ জুৰিক দীৰ্ঘস্থায়িত্ব প্ৰদান কৰে। এণ্টি কেঞ্চাৰ গুণেৰে ভৰপূৰ ঘিউৱে বিভিন্ন ধৰণৰ কেঞ্চাৰ ৰোগ উপশমত সহায় কৰে। পিয়'ৰ ঘিউৰ
কোনো এক্সপায়ারি ডেট নাথাকে। আয়ুর্বেদৰ মতে ঘিউ কাছৰ বাসনত ৰদৰ পৰা আঁতৰত হলে ই বেয়া নোহোৱাকৈ থাকে। ঘিউ যিমান পুৰণি হয় সিমানেই ভাল হয়। কিন্তু ঘিউ আমি অত্যাধিক খোৱাটো অনুচিত। ইয়াক অত্যাধিক খালে কফ, গেছ, এচিডিটি আদি বৃদ্ধি পায়। তাৰোপৰি জণ্ডিচ, লিভাৰৰ সৈতে জড়িত সমস্যাত ভোগা ৰোগীয়ে ইয়াক খোৱাটো অনুচিত। অত্যাধিক ঘিউ খালে মেদবহুলতাৰ সমস্যাও দেখা দিব পাৰে। ঘিউৰে তৈয়াৰী মিঠাই, হালোৱা, লাড়ু আদি অত্যাধিক খোৱাটো অনুচিত, কিয়নো ইয়াত ঘিউ দিয়াৰ লগতে অত্যাধিক পৰিমাণে ৰিফাইণ্ড চুগাৰ প্ৰয়োগ কৰা হয়। বৰ্তমান সময়ত পিয়ৰ দেশী ঘি নামেৰে বজাৰত বহুতো ভেজাল পদাৰ্থ উপলব্ধ, সেইবাবে কোনো এটা প্ৰডাক্ট কিনাৰ আগতে তাত থকা ইনগ্ৰেডিয়েণ্টছ এবাৰ পৰীক্ষা কৰি চোৱা উচিত। বন্ধু বান্ধৱীসকল, আশা কৰোঁ মই দিয়া এই তথ্যখিনিৰ দ্বাৰা আপোনালোক সকলোৱে উপকৃত হ'ব। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।